কংগ্ৰেছ ভ্ৰষ্টাচাৰী দলটোৰ সৈতে আমি কেতিয়াও সপোনতো ভবা নাছিলোঁ এটা আঞ্চলিক দল তাত চামিল হ'ব বুলি, নাই আমিও ভবা নাছিলোঁ। যিবিলাক মিছা কথা কৈ আছে, যিবিলাক সেইবিলাকৰ সত্যতা নাই, কাৰণ কংগ্ৰেছ দলৰ লগত, কংগ্ৰেছ দলৰ লগত আমাৰ মিত্ৰতা, এই কথাটো গছত গৰু উঠা কথা। প্ৰফুল্ল কুমাৰ মহন্ত কৈছে যে মই বোলে গুপ্ত হত্যা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ নিৰ্দেশতে কৰিছিলোঁ। পৃথিৱীত এনেকুৱা মুখ্যমন্ত্ৰী আছে নেকি? হেমন্ত বিশ্ব শৰ্মা, আপোনালোকে ৰঘুমলা চিনি পায়নে? এই যে ডাঙৰ ডাঙৰ গছবিলাকত এটা লতা হয় এজোপা, আৰু লতাজোপা জীয়াই থাকিবৰ কাৰণে গছজোপা নষ্ট কৰি দিয়ে। এনেধৰণৰ কিছুমান তীৰ্যক মন্তব্য আৰু তাৰ পিছতেই কেৰুণ লাগিল অগপ বিজেপিৰ মিত্ৰতাত। যিকোনো মুহূৰ্তত বিচ্ছেদ হ'ব পাৰে অগপ বিজেপিৰ চৰকাৰ গঠন কৰাৰ তিনিটা বছৰ নহওঁতেই অন্ত পৰিব পাৰে অগপ বিজেপিৰ মধুচন্দ্ৰিকাৰ। পঞ্চায়তৰ নিৰ্বাচনী প্ৰচাৰত দুয়োটা দলৰ নেতৃবৃন্দই আক্ৰমণৰ লক্ষ্য কৰি লৈছিল আনটো দলক, আৰু তাৰ পিছতেই অগপৰ সৈতে থকা মিত্ৰতা ভংগ কৰাৰ আহ্বান জনাই কেন্দ্ৰীয় সভাপতি অমিত শ্বাহলৈ পত্ৰ লিখিলে বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসে। কিন্তু কিয় মিত্ৰতাৰ প্ৰসংগত কেন্দ্ৰীয় সভাপতিলৈ চিঠি লিখিবলগীয়া হ'ল ৰঞ্জিত দাসে? বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীৰ মতে অগপৰ সৈতে হোৱা মিত্ৰতাৰ প্ৰসংগ হেনো আলোচনা হৈছিল কেৱল কেন্দ্ৰীয় নেতৃত্বৰ সৈতেহে। মই মানে সামগ্ৰিক যিখিনি বিষয় সেই বিষয় সন্দৰ্ভত এটা প্ৰতিবেদন মই মানে পঠাইছোঁ। যিহেতু আমাৰ মিত্ৰতাটো তেওঁলোকৰ লগত হোৱা নাছিলে, আমাৰ মিত্ৰতাটো তেওঁলোকে পাঠ কৰিছিলে ৰাষ্ট্ৰীয় সমিতিৰ লগত, গতিকে ৰাষ্ট্ৰীয় সমিতিৰ কি দৃষ্টিভংগী থাকে সেইটো নিশ্চয় আলাপ আলোচনা কৰিম, আৰু আমি ৰাষ্ট্ৰীয় সমিতিলৈ প্ৰেৰণ কৰিছোঁ। এতিয়া তেওঁলোকে ৰাষ্ট্ৰীয় সমিতিৰ লগত যদি কিবা আলোচনা কৰে নকৰে সেইটো তেওঁলোকৰ কথা, এইটো কিন্তু আমাৰ সমগ্ৰ বিষয়টো আমি প্ৰেৰণ কৰিছোঁ। আৰু বিজেপিৰ এই হুংকাৰৰ পিছত এতিয়া কি সিদ্ধান্ত ল'ব অসম গণ পৰিষদে? কোনফালে হৈছে ৰিজাল্টৰ পিছতহে এইটো বস্তুটো গম পোৱা যাব। আজিৰ দিনটো এইটো কোৱাটো নাই, সেইটো বস্তুটো সময়ে ক'ব। এই মুহূৰ্তত মই ক'ব বিচাৰোঁ নাই, কাৰণ এইটো মোৰ ব্যক্তিগত মতামতৰ ওপৰত নিৰ্ভৰ নকৰিব। এইটো আমাৰ দলীয় সিদ্ধান্ত এটা হ'ব লাগিব, আৰু দলীয় সিদ্ধান্ত আমি ডেফিনেটলি নিৰ্বাচনৰ ফলাফলৰ পিছতে আমি বহিম। আৰু মই জানা যে 14 তাৰিখে এটা ডেট ঠিক হৈছে, গতিকে 14 তাৰিখে বহাৰ পিছতে আমি এই বিষয়টো সিদ্ধান্ত এটা হ'ব। অগপ বিজেপিৰ মাজৰ এই কুপন কণ্ডলৰ বাহ্যিক প্ৰকাশ হোৱাৰ পিছত এতিয়া এই খুব আগুৱাই গ'ল কংগ্ৰেছ। APCCৰ সভাপতি ৰিপুণ বৰাই আকৌ উলিয়াই পেলালে বিকল্প চৰকাৰৰ ফৰ্মুলা, প্ৰস্তাৱো দিলে বিজেপি বিহীন বিকল্প চৰকাৰত হেনো কংগ্ৰেছে বাহিৰৰ পৰা সমৰ্থন কৰিব। আমাৰ কথা হৈছে কি, এখন নন বিজেপি চৰকাৰ অসমত হোৱাটো আমি বিচাৰোঁ। অৱশ্যে সেইখন চৰকাৰ স্থায়ী নহ'ব, আজিয়েই মই কৈ দিছোঁ, এইটো ট্ৰেণ্ড যদি আজি যিটো পলিটিকেল ট্ৰেণ্ড চলি আছে তেতিয়াহ'লে 2021ৰ আগতেই অসমত মধ্যকালীন নিৰ্বাচন হ'ব বিধানসভাৰ। আমি মানে বাহিৰৰ পৰা যদি প্ৰয়োজন হয় এখন চৰকাৰ বনোৱাত যদি প্ৰয়োজন হয় তেতিয়াহ'লে আমি কংগ্ৰেছে বাহিৰৰ পৰা সমৰ্থন দিম। কংগ্ৰেছে 70 বছৰৰ ভিতৰত 60 বছৰ এই অসমত ৰাজত্ব কৰিছে, নিজৰ ভিতৰত AGP-য়ে BJP-ক দোষ দি আছে, BJP-য়ে AGP-ক দোষ আছে, কংগ্ৰেছে AGP-ক দোষ আছে, মতলব কংগ্ৰেছ AGP BJP ভিতৰে ভিতৰে এনে 60 বছৰৰ পৰা এই ৰাস্তা ঘাট কোনে বেয়া কৰিছে? কংগ্ৰেছে কৰিছে। AGP-য়ে যিমান দিন আছিল কংগ্ৰেছ কৰা নাই, যদি কৰিলেও অলপ ভাল হ'লে হয়, এইটো হোৱা নাই। AGP-য়ে এতিয়া BJP-ক কৈ আমিতো টাইমেই পোৱা নাই, আৰে টাইম কি টাইম পোৱা নাই, 2.5 বছৰ বহুত হয়, বাকী 2.5 বছৰত আপোনাৰ চৰকাৰ যাবই যাব, আমি বিদায় কৰি দিম ইয়াৰ পৰা। মুঠৰ ওপৰত অগপ বিজেপিৰ মধুচন্দ্ৰিকাৰ অন্ত পৰিবলৈ কেৱল মাত্ৰ আনুষ্ঠানিকতা বাকী থকাৰ সময়ত এতিয়া প্ৰশ্ন উঠিছে কি হ'ব দিশপুৰৰ ভৱিষ্যত ৰাজনৈতিক সমীকৰণ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।